ডিব্ৰুগড় জিলা প্ৰশাসন আৰু ব্ৰহ্মপুত্ৰ গেছ কেকাৰ এণ্ড পলিমাৰ লিমিটেডৰ উদ্যোগত ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ৰংঘৰ প্ৰেক্ষাগৃহত দেশৰ 75 সংখ্যক স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি সমাজলৈ বিভিন্ন দিশত অৰিহণা আগবঢ়াই অহা ডিব্ৰুগড় জিলাৰ 75 জন বিশেষ ব্যক্তিক সম্বৰ্ণনা জনোৱা হয়। এই অনুষ্ঠানত কেন্দ্ৰীয় ৰাজ্যিক পেট্ৰলিয়াম, প্ৰাকৃতিক গেছ আৰু শ্ৰম নিয়োগ মন্ত্ৰী ৰামেশ্বৰ তেলী মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰি জিলাখনৰ 75 জন ব্যক্তিক সম্বৰ্ণনা জ্ঞাপন কৰে। অনুষ্ঠানত উপস্থিত থাকে বিচিপিএল পৰিচালক সঞ্চালক ৰীপ হাজৰিকা, বিধায়ক বিনোদ হাজৰিকা, অসম পৰ্যটন নিগমৰ অধ্যক্ষ ঋতুপৰ্ণ বৰুৱা, অসম গেছ কোম্পানীৰ অধ্যক্ষ ইন্দ্ৰ গগৈ, প্ৰাকৃতিক গেছ নিগমৰ অধ্যক্ষ বিকুল ডেকাসহ অন্যান্যসকল। এই সম্বোধনত প্ৰশস্তি পত্ৰ, গামোচা, গছপুলি, নগদ 10,000 ধনসহ অন্যান্য পুৰস্কাৰ প্ৰদান কৰা হয়। আমি সবেই জানো যে যোৱা বছৰৰ পৰা আমাৰ গোটেই ভাৰততে আজাদী কি অমৃত মহোৎসৱ চলি আছে। যোৱা বছৰ আৰম্ভ হৈছে আৰু অহা বছৰ শেষ হ'ব। গতিকে আমাৰ 75 ইয়াৰ্চ হৈছে, যোনটো আমাৰ সকলোৰে কাৰণে এটা বহুত গৌৰৱৰ কথা। আৰু সেইকাৰণে আমিও ভাবিছোঁ যে আমি কেনেকৈ ছ'চাইটিক কণ্ট্ৰিবিউট কৰিব পাৰোঁ। গতিকে 75 জন আমাৰ বৰবৰুৱাৰ ওচৰৰ পাজৰৰ গণ্য মান্য ব্যক্তিক আমি আমাৰ মিনিষ্ট্ৰীৰ ফালৰ পৰাও কৈছে যে আমি দিব লাগে, সন্মান দিব লাগে। গতিকে আমি তেখেতসকলক মাতি সকলোকে ইয়াতে সন্মান জনাইছোঁ আৰু এখন এখন পতাকাও দিছোঁ যাতে এই নেক্সট উইকেণ্ডত এই তিৰংগা প্ৰগ্ৰামটো আছে, যাতে সকলোৱে নিজৰ নিজৰ ঘৰত ফ্লেগখন ৰেজ কৰি পেলাই 3 দিনৰ কাৰণে আছে, এতিয়া 13 তাৰিখৰ পৰা 15 তাৰিখলৈকে ঘৰত পতাকাখন। অসম আদিত্য, ডিব্ৰুগড়।